সেইটো একচুৱেলি গাইছিল জুবিন আৰু এক মিনিট মই চাই দিছোঁ, তাৰমানে 2018ৰ আছিলতো, পটককৈ মই হেৰি কৰিব পৰা নাই, মই চাই দিছোঁ হা এক মিনিট। হেৰি ৰূপজ্যোতি দেৱী, জুবিন গাৰ্গ আৰু ৰূপজ্যোতি দেৱীয়ে গাইছিলে। কিন্তু মই ভাবোঁ যে ইয়াত নাহিদৰ কোনো দুখ নাহি, কাৰণ তাইক এৱাৰ্ডটো দিছে, তাইক এৱাৰ্ড লৈছে। না নাহিদে এটা গান গাইছে, সেইটো গান গোৱা নাই নাহিদে, নাহিদে বেলেগ এটা গান গাইছিল। সেইটো চাগে ফৰ্ম ফিল আপ কৰোঁতে চাগে আমাৰ ফালৰ পৰা কিবা ভুল হৈছে নেকি নাজানো মই, সেইটো এবাৰ চাব লাগিব বস্তুটো। কিন্তু নাহিদৰ গাত দুখ নাই, কাৰণ তাইক এৱাৰ্ড দিছে, তাই এৱাৰ্ড লৈছে। কিন্তু যিটো লীলাতে লুকা ভাবোঁ যিটো, সেইটো ৰূপজ্যোতি দেৱী আৰু জুবিন গাৰ্গে গাইছিলে। নাহিদে মোক যিদিনা এৱাৰ্ডটো এনাউন্স হৈছিলে 10 তাৰিখে 10 মাৰ্চৰ যিদিনা এৱাৰ্ডটো এনাউন্স হৈছিল, তেতিয়া লিৰিক্সটো লৈ মোক নাহিদে মোক কুৱেশ্যন কৰিছিলে যে এইটো গানটো মই গোৱা নাছিলোঁ। তেতিয়া মই নামটো নকওঁ, মই ফিল্ম ফাইনেন্সত এজন মানুহৰ লগত মই কথা পাতিছিলোঁ অভাৰ ফোন, যে এনেকুৱা ধৰণৰ এটা কথা এটা ওলাইছে, গতিকে আপুনি কি কয়? তেতিয়া ক'লে নহয় নহয় এইটো আমি নাহিদক দিছোঁ, নাহিদেই পাব, তেনেকৈ কৈছিলে। তেতিয়া মই নাহিদক কৈছিলোঁ যে মই ফিল্ম ফাইনেন্সৰ পৰা কনফাৰ্ম কৰিলোঁ, তেনেকৈ ক'লে এইটো নাহিদক দিছোঁ, নাহিদেই পাব বুলি কৈছে সেইটো বস্তু। আৰু মই কালি ষ্টেট এৱাৰ্ডত মই প্ৰেজেণ্ট থাকিব নোৱাৰিলোঁ যিহেতু মই ফেষ্টিভেল এটা অলপ বিজি আছিলোঁ, মই মিৰ্জাৰ এটা ৱৰ্কশ্বপত মই আছিলোঁ, মই আহি পাওঁতে দেৰি হ'ল, মই ফেষ্টিভেলত মোক মাতিছিল, তেওঁ নিমন্ত্ৰণ জনাইছিল, কিন্তু মই আহিব নোৱাৰিলোঁ। গতিকে এতিয়া সেইটো এটা বিতৰ্ক এটা হৈছে, কি ক'ম আৰু। নাই নাহিদে নিজানা গানে এটা গান গাইছে, চলো গান এটা গাইছে হ্যাঁ, কিন্তু এই নীলাতে লুকা ভাকু ৰূপজ্যোতি দেৱী আৰু জুবিন গাৰ্গে গাইছে। কিন্তু লিৰিক্সটোত যিটো লিৰিক্সত তেওঁলোকে ছিলেক্ট কৰিছে সেইটোত একচুৱেলি ৰূপজ্যোতি দেৱীক বা জুবিনক দিব লাগিছিল, জুবিনে অলৰেডি এটা পাইছে, ৰূপজ্যোতি দেৱীক দিব লাগিছিল, কিন্তু নাহিদে পোৱা নাই। গতিকে এই ক্ষেত্ৰত মই কি ক'ম, জুৰি বৰ্ডেতো জুৰি বৰ্ডৰো দুখ নাই, কাৰণ যদি ফৰ্ম ফিল আপত যদি তেনেকৈ গুচি গৈছে, তেওঁলোকে সেইমতে ছিলেক্ট কৰি দিছে, অকণমান জুৰি বৰ্ডৰো কিবা অকণমান তেনেকৈ ধৰণৰ, কি ক'ম আৰু, এটা চৰ্চা এটা হৈ আছে, চৰ্চা এটা। মই নাই নামটো মই ক'ব নোৱাৰোঁ, মই চলচ্চিত্ৰ বিত্ত নিগমৰ এজন খুব ভাল উদ্যোক্তা এজনৰ লগতে মই কথা পাতিছিলোঁ। এই যিদিনা মই এনাউন্সটো 10 মাৰ্চত যেতিয়া এনাউন্স কৰিছিল তেতিয়াই মই কথা পাতিছিলোঁ, তেতিয়া ক'লে যে লিৰিক্সটোৰ কথা বাদ দিয়ক, নাহিদে আমি নাহিদক এৱাৰ্ডটো দিছোঁ, নাহিদেই পাব, তেনেকৈয়ে কৈছিলে কথাটো। গতিকে সেইটো বস্তু হৈ গ'ল। এতিয়া মই কাক জুৰি বৰ্ডত দুখ দিওঁ নে আমি ফৰ্ম ফিল আপ কৰোঁতেই ভুল হ'ল, সেইটো এতিয়া মই কাক ভুল, মানে যিহেতু মই গোটেই বিষয়টোৰ ভিতৰত দেখা নাই, মই ক'ব নোৱাৰিম তাৰমানে। যদি নামটো যদি গানটো যদি মেনশ্যন কৰা হৈছিলে তেতিয়া সেই ষ্টেজত উঠি স্পষ্টীকৰণটো দিব লাগিছিল, তাৰমানে স্পষ্টীকৰণটো দিব লাগিছিল। এতিয়া মই এতিয়া জুৰি বৰ্ডকে দুখ দিওঁ নে আমাৰ ফৰ্ম ফিল আপ কৰোঁতে ভুল হৈছে এইটো মই ঠিক ক'ব নোৱাৰিম। গোটেই বস্তুটো মই তাৰমানে আজি প্ৰেছ মিটৰ কাৰণে বিজি হৈ আছোঁ, কালি বিতংভাৱে মই গোটেইখিনি বস্তু এবাৰ চাব বিচাৰিছোঁ, চাৰি জানি মই। ঠিক আছে, থেংক ইউ।